সিহঁত নিৰীহ কৃষক, সিহঁত নিৰীহ কৃষক, সিহঁত পৰিশ্ৰমী। নিদিবি জাপি আজি মিছা অপবাদৰ বোজা। সিহঁত বিদ্ৰোহী নহয়, সিহঁত সন্ত্ৰাসবাদী নহয়। কপালৰ কেঁচা ঘাম মাটিত পেলাই সেউজী ধৰণী সজোৱা। সিহঁত নিৰীহ কৃষক, সিহঁত এইটো নাজানে সন্ত্ৰাস কি, ভ্ৰাতৃঘাতী বৈধব্যৰ সৃষ্টি সিহঁতে কৰা নাই। মাতৃবুকু উদং কৰি সিহঁতে পুত্ৰক হত্যা কৰা নাই। সিহঁত নিৰীহ কৃষক, কৃষক এইটো নাজানে সিহঁতৰ মুনাফা কিমান, ধান মাহৰ বৰঘৰত সিহঁতৰ স্থানেই বাকী। কোদাল মাৰোতেই দিন যায়, নাঙলৰ শিৰলত সপোন ৰচে, ধৰাৰ বুকুতে সৰগ ৰচাৰ। বুকুত আবদ্ধ কৰি থয় এটি দুটি বহুতি মিঠা সপোন। সিহঁত নিৰীহ কৃষক, সিহঁতে নাজানে হিংসা কি, অহিংসাৰ মন্ত্ৰৰে দীক্ষিত। সামান্য অন্নৰে আধা পেটি, পেটৰ ক্ষুধা নিবাৰিত নহয়। সিহঁত নিৰীহ কৃষক, ৰাজনীতিৰ পথাৰৰ পংকিলতাত লুতুৰি পুতুৰি নকৰিবি অ'। জেঠৰ ৰদে এনে শৰীৰটো কলা কৰিছে। সিহঁত পৰিশ্ৰমী, নিস্বাৰ্থ আবেগে হৃদয়ত বাঁহৰ পাতে। সিহঁত নিৰীহ কৃষক, সিহঁতক সন্ত্ৰাসবাদী নহজাবি অ'। আধা পেটি দেহাৰে আন্দোলনকাৰী নহজাবি, নেখেলিবি অ'। সৰলতা যে সহজাত প্ৰবৃত্তি, বুকুৰ আবেগবোৰক নাভাবিবি দুৰ্বলতা বুলি। সিহঁত নিৰীহ কৃষক, ক্ষমতাৰ যুঁজত অন্ধতঃ ধনীৰ দালাল, অভিজাত্যৰ কোদাল মৰা দুবাহুৰ শক্তি। নাঙলৰ শিৰলৰ সপোনবোৰ কল্পনা বুলি ওলাই নকৰিবি। সিহঁত নিৰীহ কৃষক, সৰলতাবোৰ দুৰ্বলতা নহয় অ', অযুত শক্তি সপোনৰ সফলতাত। তহঁতেতো শুনিছয়ে নহয়, 100 গৰু মাৰিলে বাঘৰো মৰণ। আত্মাভিমানী নাঙলেও কথা কয়, কোদালেও স্বগোক্তি কৰে। সিহঁতৰো আছে নিজস্ব পৰিচয়। সিহঁত নিৰীহ কৃষক, অভিমানত আঘাত নাহানিবি, মিছা অপবাদ জাপি নিদিবি। সৰলতাক দুৰ্বলতা নাভাবিবি, হিংসাৰ জুয়ে দহিব নিবিচাৰিবি। সন্ত্ৰাসৰ বিষবাষ্প বিয়পাই নিদিবি, বিদ্ৰোহী নহজাবি। সিহঁত নিৰীহ কৃষক, শান্তিৰ বাৰ্তা বাহক। সিহঁত নিৰীহ কৃষক।